নমস্কাৰ। পোনপ্ৰথমে মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। ব্যস্ত আছিলোঁ দুদিনমান, সেইবাবে ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু আজি ভিডিঅ'টো ITI ৰিলেটেডে হ'ব, যিহেতু মই আগৰ ভিডিঅ'ত কৈছিলোঁ যেতিয়াই ফৰ্ম ফিলআপৰ ডেট ষ্টাৰ্ট হ'ব মই আপোনালোকক জনাম বুলি কৈছিলোঁ, কিন্তু ব্যস্ততাৰ বাবে জনাব পৰা নাছিলোঁ, তাৰ বাবে ক্ষমা বিচাৰিছোঁ। বাৰু যি কি নহওক, আপোনালোকে হয়তো গম পাইছে ITI ইতিমধ্যে অফিচিয়েলি নটিচ জাৰি কৰিছে, ITI ফৰ্ম ফিলআপো মোৰ ষ্টাৰ্ট হৈ গৈছে এডমিশ্যনৰ বাবে 2023 বৰ্ষৰ বাবে। গতিকে আপোনালোকে ITI অফিচিয়েল ৱেবচাইটতো গৈ চাব পাৰিব, ধুনীয়াকৈ তাত গোটেই ডিটেইলছ দিয়া আছে। আৰু মই এটা স্ক্ৰীনশ্বট এইখিনিতে দি দিছোঁ, আপোনালোকে চাব পাৰিব। ইয়াত ধুনীয়াকৈ উল্লেখ কৰা আছে যে ITI এডমিশ্যনৰ বাবে ফৰ্ম ফিলআপৰ ডেট 1 জুনৰ পৰা 15 জুনৰ ভিতৰত, আৰু যথেষ্ট কম দিন দিয়া হৈছে। আপোনালোকে যিমান পাৰে সোনকালে ফৰ্ম ফিলআপটো পাৰিলে কৰি দিয়ক, আৰু যদি বুজি পোৱা নাই তেন্তে ওচৰৰ হেফেত যাওক, জনা শুনা কোনোবা ব্যক্তিক সুধিব পাৰে, আপোনালোকে তেওঁলোকে সহায় কৰিব এই ক্ষেত্ৰত। আৰু যিমান পাৰে পৰাপক্ষত যদি বুজি পোৱা নাই, কিবা অসুবিধা আছে তেন্তে ওচৰৰ কেফেলৈ যাওক, তাতে ধুনীয়াকৈ কৰি দিব বঢ়িয়াকৈ। আৰু যিসকলে পাৰিছে বা তেওঁলোকক সহায় কৰা মানুহ আছে এই ক্ষেত্ৰত, তেওঁলোকে নিজেও ঘৰতে বহি অনলাইন কৰিব পাৰিব। মই তলত লিংককেইটা দি দিম ডেছক্ৰিপশ্যনত, দুটা অফিচিয়েল ৱেবছাইট আছে ITI, তাৰে মই লিংক দি দিম, আপোনালোকে তাত গৈও ফৰ্ম ফিলআপ কৰিব পাৰিব বঢ়িয়াকৈ, আৰু ট্ৰেডসমূহ ছিলেক্ট কৰিব বঢ়িয়াকৈ, কোন জেগাত ল'ব কি কথা সকলো তাতে দিবলৈ আহিব, কিছুমান ডকুমেণ্টছ দিবলৈ আহিব। আপোনালোকক মই ফৰ্ম ফিলআপটো কৰি দেখাই দিলোহেঁতেন, খালি অলপ ব্যস্ত আছোঁ সেইবাবে হয়তো মই ভিডিঅ'টো কৰিবলৈ সময় নহ'বগৈ, যিহেতু দিনো কম দিছে, গতিকে আপোনালোকক তাৰ বাবে ক্ষমা বিচাৰিছোঁ। ইউটিউবতে বিভিন্ন ধৰণৰ ভিডিঅ' পাই যাব, আমাৰ বিভিন্ন চেনেলত বিভিন্ন ধৰণে আপলোড কৰি থোৱা আছে, একদম বঢ়িয়াকৈ A to Z প্ৰচেছত কেনেকৈ ফৰ্ম ফিলআপ কৰিব লাগিব একদম ধুনীয়াকৈ লিখা আছে, উল্লেখ কৰা আছে, ভিডিঅ'ত দিয়া আছে, A to Z দিয়া আছে। গতিকে আপোনালোকে বঢ়িয়াকৈ যাওক ইউটিউবলৈ, গৈ চাৰ্চ কৰক কেনেকৈ ফৰ্ম ফিলআপ কৰিব পাৰি, সম্পূৰ্ণ ভিডিঅ' দি থোৱা আছে 2-3টা চেনেলত, ময়ো চাইছিলোঁ অলপ আগতে, যোৱাবাৰো মই নিজে ফৰ্ম ফিলআপ কৰিছোঁ আগৰ তেনেকৈ ভিডিঅ' চাই পেলাই। গতিকে আপোনালোকে পাৰিব হয়তো, আৰু নোৱাৰিলেও কথা নাই, মই কৈছোঁৱেই ওচৰৰ কেফেত গৈ আপোনালোকে ধুনীয়াকৈ কামটো কৰিব পাৰিব, আৰু আপোনালোকৰ নিজৰ মন পচন্দৰ ট্ৰেড ছিলেক্ট কৰি ল'ব। সম্পূৰ্ণ নিকা প্ৰচেছত ITI ফৰ্ম ফিলআপসমূহ এডমিশ্যন হয়, একদম বঢ়িয়া এটা প্ৰচেছত হয়, গতিকে আপোনালোকে যাওক, দেৰি নকৰিব, বেছি দেৰি হ'লে ছাৰ্ভাৰ ডাউন মাৰি দিব, তেতিয়া আৰু প্ৰব্লেম হ'ব, গতিকে যিমান পাৰে আৰু সোনকালে সোনকালে ফৰ্ম ফিলআপটো কৰি দিয়ক। আৰু বাকী ITI অফিচিয়েল ৱেবছাইটতে গোটেই কথাখিনি বঢ়িয়াকৈ লিখা আছে, এবাৰ যাওক পঢ়ি চাওক, মই ডেছক্ৰিপশ্যনত লিংক দি দিম, গতিকে তালৈ ধুনীয়াকৈ যাওক আৰু এবাৰ পঢ়ি চাওক। বাকী শুভেচ্ছা থাকিলে সকলোকে, নিৰাশ নহ'ব, বঢ়িয়াকৈ একদম সোনকালে গৈ আপোনালোকে ফৰ্ম ফিলআপটো কৰি দিয়ক। ধন্যবাদ।